হয় যা সাতাইশ আঠাইশ উনত্রিশ নভেম্বর তারিখে আসলে গোয়াত যি ফিফথ ন্যাশনেল ইউথ গেম টু থাউজেন্ড টোয়েন্টি ওয়ান অনুষ্ঠিত হয়েছে তাতে প্রায় উনিশগ ছাত্রছাত্রী আসলাম তাত টাইকাণ্ডত অংশগ্রহণ করেছিল আর তাদের আমার নামরূপর আসে প্রায় আটগী ছাত্র আর তাই আটগ আসলাম পদক লাভ কৰিবলৈ সক্ষম হয়েছে তারে ছজনে স্বজনে আসলাম পদক লাভ করেছে তারে এজন ব্রঞ্জ আর এজনে সিলভার পদক লাভ করব সক্ষম হয়েছে আর এই নামরূপত এটা আমি বর্তমান উপস্থিত আছো নামৰূপ নামরূপ টাইকাণ্ড একাডেমির ভিতর আমি আজি উপস্থিত আমি মোৰ সতীৰ্থ নিলোৎপালে দেখা পাওঁ আচলতে নামৰূপ টাইকাণ্ড একাডেমীৰ অন্তৰ্গত আচলতে প্ৰায় ডেৰশৰো অধিক আচলতে ছাত্ৰ ছাত্ৰী ইয়াত প্ৰশিক্ষণ অংশগ্ৰহণ কৰি আছে আৰু তাৰে আচলতে আঠগৰাকী ছাত্ৰই আচলতে যোৱা সাতাইছ আঠাইছ ঊনত্ৰিছ তাৰিখে যি গোৱাত যি অনুষ্ঠিত হোৱা টাইকাণ্ড খেলত আচলতে তেওঁলোকে অংশগ্ৰহণ কৰিছে আৰু তাৰে তেওঁলোকে আঠগৰাকী আচলতে পদক লাভ কৰিবলৈ সক্ষম হৈছে তাৰে ছগৰাকী মই পুনৰবাৰ কৈছোঁ তাৰে ছগৰাকীয়ে সোণৰ পদক লাভ কৰিছে এজনে ব্ৰঞ্জ আৰু এজনে চিলভাৰ পদক লাভ কৰিছে আৰু আমাৰ লগত প্ৰশিক্ষক আছে প্ৰশিক্ষকৰ পদকে কথা পাতিব পাৰি বিচাৰিম বিজ চলি ডাঙৰে আপোনাক প্ৰথমে শুভেচ্ছা জনাইছোঁ আচলতে আপোনাৰ প্ৰশিক্ষণ লাভ কৰি আচলতে ছগৰাকী ছাত্ৰই সোণৰ পদক আৰু দুজনে ব্ৰঞ্জ আৰু চিলভাৰ পদক কৰিছে অকল নামৰূপো নহয় ডিব্ৰুগড় জিলা নহয় অসমৰ কাৰণে তেওঁলোকে গৌৰৱ কৰি আনিছে কেনেকুৱা অনুভৱ আপোনাৰ মই খুবেই ভাল ভাল পাইছোঁ কথাষাৰ শুনি আৰু যি যথেষ্ট মই কষ্ট কৰিছিলোঁ কষ্টৰ কাৰণে আজি এইখিনি পাইছোঁ আজি নামৰূপৰ বাসীৰ কাৰণে গৌৰৱৰ কথা হৈছে ডিব্ৰুগড় জিলাৰ কাৰণে গৌৰৱৰ কথা গোটেই অসমৰ কাৰণে হৈছে খুবেই ভাল লাগিছে আচ্ছা যিহেতু সাতাইছ আঠাইছ ঊনত্ৰিছ তাৰিখে অনুষ্ঠিত হৈছে আৰু তেওঁলোকে ইতিমধ্যে আমাৰ ইয়াত আহি পোৱাহি নাই ছয় তাৰিখে আচলতে তেওঁলোকে নামৰূপত উপস্থিত হ'বহি কিন্তু তাৰ পূৰ্বে আমি আচলতে খবৰটো পাই আমি প্ৰশিক্ষকৰ লগত অনু আহিছোঁ লগ কৰিছোঁ তেওঁলোকক মনৰ ভাষা জানিব বিচাৰিছোঁ আমাৰ লগত নামৰূপ কলেজৰ প্ৰিন্সিপাল আছে আমি তেওঁৰ লগত পাতিম কেনেকুৱা অনুভৱ আপোনাৰ কথাটো শুনি আমি যথেষ্ট আনন্দিত হৈছোঁ আৰু আমাৰ মহাবিদ্যালয়ৰ যিটো প্ৰেক্ষাগৃহ তাতেই প্ৰশিক্ষণ লৈ নামৰূপ টাইকণ্ডো একাডেমীৰ ছাত্ৰ ছাত্ৰীয়ে মানে ভাৰতৰ ভিতৰতে মানে নে নেশ্যনেল গেমছত সোণৰ পদকেৰে জিলিকি উঠাৰ বাবে আমি অতিশয় আনন্দিত আৰু গৌৰৱান্বিত হৈছোঁ আৰু মুঠ আঠজন প্ৰতিযোগী ইয়াৰ পৰা গৈছিল তাৰে ছজনে স্বৰ্ণ পদক আৰু এজনে চিলভাৰ পদক আৰু এজনে ব্ৰঞ্জ পদক পাই আমাক গৌৰৱান্বিত কৰিছে আৰু এই ক্ষেত্ৰত আমি আশা ৰাখিছোঁ ভৱিষ্যতলৈ আমাৰ এই একাডেমীয়ে যাতে আৰু নাম কৰে আৰু আমাৰ ভৱিষ্যত সদায় থাকিব আশীৰ্বাদ কৰিছোঁ যাতে আমাৰ গৌৰৱ কৰি আহেনে এই একাডেমীৰ পৰা ভৱিষ্যতে আচলতে ভাল ভাল খেলুৱৈ সৃষ্টি হ'ব বুলি আশা কৰিছোঁ আপুনি এজন অভিভাৱক হিচাপে কেনেকুৱা অনুভৱ আপোনাৰ যথেষ্ট আনন্দিত আৰু খুব গৌৰৱান্বিত যিহেতু আমাৰ বিজু চলিহা ডাঙৰীয়াৰ নেতৃত্বত টাইকণ্ডুৰ একাডেমী যি ইয়াত শিক্ষা দিয়া হয় যথেষ্ট কষ্ট কৰে তেখেতে সেইকাৰণে আজি এইটো আমি ফলাফল পাইছোঁ আৰু ভৱিষ্যতে ইয়াতকৈ উন্নত পাম বুলি আমি আশাবাদী ধন্যবাদ থাকিল আপোনাৰ ওচৰলৈ পুনৰ আহিছোঁ কিমান ছাত্ৰ ছাত্ৰী ইতিমধ্যে আপুনি প্ৰশিক্ষণ দি আছে মই ইয়াতে নামৰূপ কলেজতে প্ৰশিক্ষণ দি আছোঁ নামৰূপ কলেজত আমাৰ ট'টেল আমাৰ এশ ছাব্বিছজন আছে ছাব্বিছজনক মই এতিয়া প্ৰশিক্ষণ দি আছোঁ আৰু আপোনাৰ ট'টেল চব আছে আপোনাৰ ছাবজিনিয়ৰ আছে জিনিয়ৰ আছে আৰু ছিনিয়ৰ আছে কেটেগৰী আচ্ছা ইয়াৰ পূৰ্বেও আচলতে আমি গম পাইছোঁ ইয়াৰ পূৰ্বে এই একাডেমীৰ পৰা বাহিৰৰ নেশ্যনেল খেলত তেওঁ অংশগ্ৰহণ কৰিছে কি হয় ইয়াৰ পূৰ্বে আমাৰ আজি লকডাউন হৈ যোৱা যোৱা বছৰ দুবছৰ লকডাউন হোৱাৰ কাৰণে আমাৰ যথেষ্টখিনি আমাৰ খেলৰ অকণমান লোকচান হ'ল তাৰ আগতে আমাৰ এগৰাকী এছ'চিয়েচনৰ অন্তত আমাৰ উৰিষ্যাত নেশ্যনেলো খেলিছে গাৰ্লছে আৰু বইজৰ চে চেন্নাইত নেশ্যনেলো খেলিছে সক্ষম হৈছে তেখেতলোকে হয় মেডেল পোৱা নাই কিন্তু পাৰ্টিচিপেট কৰিছে আৰু তেখেতলোকে নেশ্যনেলত যোৱাবাৰ এইবাৰ হয়তো ইউথ গেমছত আমাৰ ভাল ফলাফল দেখাবলৈ সক্ষম হৈছে আৰু এই আঠগৰাকী যি ষ্টুডেণ্টে আজি ফলাফল লাভ লাভ কৰিছে ভাল ফল কৰিছে ভৱিষ্যত প্ৰজন্মক কি ক'ব আপুনি ভৱিষ্যত প্ৰজন্ম আৰু আগুৱাই যাওক আৰু আগুৱাই যাওক আৰু ভাল খেলক তেখেতলোকৰ নিজৰ এটা এমছ বান্ধিলেও অলিম্পিকলৈ যদি যাব পাৰে আমাৰ এইটো টাইকণ্ডো অলিম্পিক ৰিকগনাইজ গেম হয় আৰু ভালকৈ খেলিলে আৰু ভালকৈ আৰু ভাল ফলাফল হ'ব পাৰিব অলিম্পিকলৈ যাব পাৰিব সেয়াই আৰু ধন্যবাদ এয়া আছিল প্ৰশিক্ষক আচলতে বিজু চলিহা তেওঁৰ নেতৃত্বত আচলতে প্ৰায় এশ ডেৰশ ওচৰ ওচৰী আচলতে ছাত্ৰ ছাত্ৰী ইয়াত প্ৰশিক্ষণ গ্ৰহণ কৰিছে আৰু তাৰ পৰা তাৰ তাৰ মাজৰ পৰা আচলতে আঠগৰাকী ছাত্ৰ ছাত্ৰী ইতিমধ্যে পদক লাভ কৰিবলৈ সক্ষম হৈছে নেশ্যনেল গেমছত গতিকে মই ভাবোঁ এই এই যি যিসকল প্ৰশিক্ষাৰ্থী যিসকল মানে ছাত্ৰ ছাত্ৰীয়ে আচলতে নেশ্যনেল গেমত অংশগ্ৰহণ কৰিছে তেওঁলোকৰ তেওঁলোকৰ যি চেষ্টা যে তেওঁলোকৰ যি ফলাফল সেই ফলাফলৰ পৰা আহি থকা প্ৰজন্মত আচলতে যথেষ্ট অনুপ্ৰাণিত হ'ব আৰু তেওঁলোকৰ এই প্ৰচেষ্টাত উঠি অহা প্ৰজন্মৰ মাজত যথেষ্ট অনুপ্ৰাণিত কৰিব বুলি আশা কৰিব পৰা হৈছে